So hello, welcome guys to my YouTube channel. Unor sagan mesti mu YouTube channel na aku lage. So aji gue su kakoseng, mana bohutin kakoseng juan ay. Aku mana bohut dunia hol mana kau bisa bau juan ay. So jam apun aku lage dekhaunge. Mana kiman ki dunia lage mosa apun aku lage dekhaun boleh habisu. Lagi dia amol aja, hai gede. So, iya mau gue suka lagi. So, cuman mau deh kabel sesta pun mau, mana aja tuh gasa tuh pun dia, kau tuh gasa tuh pun istilah mana aja, mana accident hoi poi sih. So, deh kham kita tuh deh ha. So, bolok aja video tuh hongkal lagi jangan tuh ambo kau, tadi gue cuman mau deh kabel sesta pun, bolok. Gue tuh punya, masih deh ini kau, nak tiga. Bolok, aja video tuh ambo kau. Aku jangan tuh muslihat tuh subscribe naga. Subscribe kau juga, lalu ada belakang TV juga. Jadi mana mau notifikasi tu, hingga langsung lepas kau. Kalau kita like kau juga, boleh. Adik itu, ambil. Ebeli mu, buku terakhir. Ebeli mu, luai daki. So, hanya dekhi se, ya, bisman, ya bisman itu hepini. Agar tu bisguna nasi le, tapi entah soldi dapat lagi. Tapi air panik kau macam hepini, pasukan istri kau lepas pahu jam, mana mau hepini bisdi utuh apa ini? Agar bisnya boleh kini change hol cukup bahal lagi se. Ini mana monu, mana ni mau hepini? Nama mal tuan hepini ki? Hah? Hah mal, kenapa lagi se kau? Boleh ni mana hei? Boleh ni mana kenapa lagi se? Bonus change, Subscribe Finally, kami pagi luhi main view le. Kami, step itu tak boleh bo. Kini juga saya main point tu. Kita dunia ke agam pani, mana mukh boleh pura panas itu. Kembali ukupa, bahagia lagi lagi jauh mukh dua kali bo. So, kita jauh. Kiman step tak boleh bo, nazaru. Utung ke step tu. Mana agote, ibu rasta gute pahari rasta sila. Mani, noka step nasi le, okay step bunai le. So, ayuh, bahal lagi se, boleh mana hisu,
ক'ত মানে কিমান ষ্টেপ আছে খোজকাঢ়িব লাগিব নাজানো, তো গৈ চাই থাকক। ইয়া ষ্টেপ ওপৰত দে উঠি গৈছোঁ, পানী পিয়ালিছে, পানীও নানিলোগে। আমি খতি হৈ যাব লাগিব সেই তালৈকে। আমি পাই গ'লোঁ মেইন ভিউ পইণ্টটো, সেয়া দেখিছে পাই গ'লোঁ কি ইয়াত অলৰেডি ষ্টেপ গৈ আছোঁ। আগতে লগতে আমি গা ধুব মন গৈছিলোঁ, গা ধুইছে, মই হাফপেণ্ট মাৰিলোঁ লৈ যাম বুলি আনি ভাবিছিলোঁ, নাই তেনেকৈ এতিয়া বহিমগৈ, এনেকুৱা গম লাগিছে। গৈছোঁ জল লাগে, খুব ধুনীয়া বতাহ মাৰিছে, একদম ভাল লাগিছে, গৰম ভাৱটো গৈছেগৈ। সেয়া চাওঁ, সেয়া সকলো দেখিছে, হৈ পাহাৰৰ হৈ ওপৰতো যাব পাৰি। আগতে আমি গৈছিলোঁ কিন্তু আজিকালি যে বন্ধ কৰিছে, খুব মানে তাপা আগতে এক্সিডেণ্ট হৈছে, সেইটো কাৰণে যাব নিদিয়ে। এতিয়া এনে ইয়াৰ তলতে নামিম, দেখিছে কিমান ধুনীয়া লাগিছে কাকচেন, দলং চলং বনাই দিলে ইয়াৰ পৰা চাইও ভাল লাগিছে। আগতে মান তল ভিৰ হৈ থাকে, এতিয়া গা চাও ধুব দিছে, ইয়াত দেখিছে গা ধুইছে আৰু খুবেই ভাল লাগিছে, চিকৰি গাটো থাকে চাই থাকে। আৰু দলং চলং বনাই দিলে বহুতখিনি ভাল কৰিলে, মানে বহুত ধুনীয়া কৰিলে। ত' আমি সেই ওপৰ দি উঠি আহিলোঁ, সেই ওপৰ দি উঠিলোঁ দেখিছোঁ, সেইখিনি উঠিবলৈ যাবলৈ দিগদাৰ হ'ব, নামোতে একো নাই। আৰু ইয়াত দেখিছে ভিউ পইণ্ট, আগতে এইখিনি মানুহ ভৰ্তি হৈ থাকে, এইপিনে ইয়াত মানুহ ভৰ্তি হৈ থাকে, সেই এক্সিডেণ্ট হোৱা বস্তু নিদিয়া হ'ল। আৰু ইয়াতে আৰু সেই ওপৰলৈ উঠিব পাৰি, সেই ওপৰত পাৰি গ'লে সোমাই গৈছোঁ, এতিয়া বৰ্তমান নিদিয়ে আৰু এনেকুৱাই বতাহ মাৰিছে, মানে পানী মোবাইলত পানী সোমাব নিচিনা লাগিছেগৈ। তো ইয়াৰ পৰা নজাত দেখিছে, এতিয়া ইয়াত মানুহ থিয় হৈ ৰখি থাকিব পাৰি, দেখিছে মানে পূৰা ধুনীয়া কৰিলে, ইমান একবছৰ মূৰত ধৰক বহুত মানে ভাল কৰি পেলালে আৰু ডেভেলপমেণ্টো কৰিলে, মানে দলং চলং বনাই পিনে। তো আহি বহুত ভাল লাগিছে, তাৰ পিনে বহুত দিওঁ মূৰত, তো কাপোৰ নাদান গা ধুলোঁ এতিয়া মানুহ গৈ এতিয়া নতুন গৈ ভাল লাগিছে, যাম বুলি ভাবিছিলোঁ কিন্তু সেইখনলৈকে এনে গৈ চাওঁ, বাকী গা ধুব নোৱাৰোঁ, মানে কাপোৰ নানিলোঁ যে সেইটো কাৰণে ঘূৰি কপি আছে, এনেই অকণ ভিউ ঠিকে চাওঁ কোনোবাকে। দেখিলো যে তোমাকে চকুৱে চকুৱে চিনি পালো হঠাতে, হৈ তাৰ পৰা আহিলোঁ নামিব পাৰি, সেইপিনে নামি পিনে আহি সেয়া আমি তললৈ আহি গ'লোঁ, যাম বুলি ভাবিছিলোঁ যাব নোৱাৰোঁ, নামি আহি ভিউ দেখালোঁ আৰু আমি যেতিয়া আহি, তো ভৰি কঁপি আছে একদম, ইমান মানে ষ্টেপ খোজকাঢ়িলোঁ পাহাৰ এয়া, তো ভাল লাগিলে আহি বহুত দিনৰ মূৰত, গা ধোৱাকৈ আহিবলৈ সেইকাৰণে ভাল লাগিলেহেঁতেন। তো ভিডিঅ'টো সকলোৱে সোনকালে মানে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাবা, আৰু যোনে যোনে নাই আহা এতিয়া আহিব পাৰিব, বহুতখিনি ভাল হ'ল, মানে বহুত ভাল লাগিছে আহি, ইমান ধুনীয়া বতাহ মাৰিছে, মানে বহুত বহুত ভাল লাগিছে। চ' ফাইনেলি এতিয়া আমি ইয়াৰ পৰা বিদায় লৈছোঁ, চ' সেই ওপৰৰ পৰা আহি নামি আহি এতিয়া আমি এইটো ছাইডে গৈছোঁ, মানে এইটো ছাইডে অলপ ইজি হয়, ইয়াত দেখিছে পূৰা ধুনীয়াকৈ বনাইছে, বেছিদিন হোৱা নাই, খুব গোন্ধাই আছে ৰং কৰা, লগতে ভাল লাগিলে বহুত দিনৰ মূৰত আহি ইমান দূৰ খোজকাঢ়ি। তো অমল কেনেকুৱা লাগিলে? ভাল লাগিলে, ইমান দূৰ খোজকাঢ়ি ওপৰতে আহিলোঁ, অলপ ভাগতে লাগিলে, অৱস্থা বেয়া হৈ গৈছিলে, এতিয়া তললি গৈ আছোঁ, ওপৰতে যাব নোৱাৰোঁ, ওপৰত এনাৰ্জি নাই। তো ভাল লাগিলে বহুত দিনে, বহুত ধুনীয়া কৰিলে, বহুত ডেভেলপমেণ্ট কৰিলে, আৰু মানে আৰু লগতে ঠাণ্ডা পানী দেখি মানে গাটো গাটো লাগি গ'ল, এক্সট্ৰা কাপোৰ নানিলোঁ আমি, তো ভাল লাগিলে বহুত।
আৰু আশা কৰোঁ ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম এনেকুৱা জেগাত গৈ থাকিবলৈ। চ' আজিলৈকে ইয়াতে সামৰিছোঁ, সোনকালে যাওঁ, বহুত দেৰি হ'ল। আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। চ' বাই বাই সকলো, বাই বাই, এটা কথা শুনো, আহিম নতুন এটা ভিডিঅ'লৈ আপোনাৰ সকলো আগত সোনকালে সোনকালে। চ' ইয়াতে সামৰিছোঁ আজি ব্লগ। পুৰা গৰম লাগিছে একদম, গেঞ্জি খুলি লৈছোগে, পুৰা ধুনীয়া হাৱা, মজা লাগিছে, মজা লাগিছে।